হয় মাৰুৱৈ যুৱ মঞ্চে ইয়াত কেন্দ্ৰীয়ভাৱে বিহুৰ আয়োজন কৰিছে আৰু এই পদক্ষেপটো এটা সঁচাকৈ এটা ইতিবাচক পদক্ষেপ আৰু মাৰুৱৈ যুৱ মঞ্চই ইয়াৰ আগতেও অসমৰ অসমীয়া মানুহৰ সংকটৰ সময়ত তেখেতসকলে ইতিবাচক পদক্ষেপ লৈছিল লৈ আছে অসম আন্দোলনৰ সময়ত মাৰুৱৈ যুৱ মঞ্চই এই আন্দোলনটোক সম্পূৰ্ণ সমৰ্থন দিছিল আৰু সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল আৰু তাৰ পিছৰ পৰাও অসমৰ বিভিন্ন প্ৰান্তত আমাৰ প্ৰাকৃতিক দুৰ্যোগ হ'লে বা অসমৰ ৰাইজৰ কিবা মানৱীয় সমস্যা হ'লেও মাৰুৱৈ যুৱ মঞ্চই সমাজখনৰ লগত মিলি ইতিবাচকভাৱে পদক্ষেপ গ্ৰহণ কৰাৰ প্ৰয়াস অব্যাহত ৰাখিছে কিন্তু মূল প্ৰশ্ন হ'ল যে জাতীয় উৎসৱ ইয়াত আয়োজন কৰিছে আৰু মই ভাবোঁ যে আজিৰ দিনটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিন আৰু মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱ এই দুগৰাকী আমাৰ গুৰুজনা এই গুৰুজনাৰ পিছতেই যদি আমি অসমৰ সমাজ জীৱনে নাম লৈ আহিছোঁ সেয়া হ'ল ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা নটসূৰ্য ফণী শৰ্মা ভূপেন্দা সকলোৱে আমাক পথৰ সমল দি গৈছে আৰু ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই তেতিয়াই নিজৰ চিন্তাৰে অসমৰ জাতীয় জীৱনক সমৃদ্ধ কৰিছিল নেতৃত্ব লৈছিল 14 বছৰ বয়সতে তেখেতে নাটক ৰচনা কৰিছিল অসমৰ থলুৱা গীত মাতেৰে প্ৰথম নাটক মঞ্চস্থ কৰিছিল ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই আমাৰ প্ৰথম ছবি নিৰ্মাণ কৰিছিল জয়মতী ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই আৰু অসমৰ প্ৰথম আৰু ভাৰতবৰ্ষৰ চতুৰ্থখন সবাক ছবি আছিল কিন্তু প্ৰশ্নটো হৈছে যে সেই সময়ত ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই নিজৰ চেষ্টাত আমাৰ নিজৰ থলুৱা সাজ পোছাক ইয়াৰ থলুৱা সকলো ব্যৱস্থাৰে জয়মতী ছবি নিৰ্মাণ কৰিছিল মহিলাৰ শক্তিক আগস্থান দি মহিলাৰ গোটেই ব্যৱস্থাটোক চিন্তাটোক আগুৱাই ৰাখি জয়মতী ছবিখন তেখেতে নিৰ্মাণ কৰি লৈছিল কিন্তু নিৰ্মাণ কৰাৰ পিছত যেতিয়া অডিটিঙত যেতিয়া গ'ল ডাবিঙত যেতিয়া গ'ল তেতিয়া দেখিলে যে মাতবোৰ নাইকিয়া হৈ গ'ল 47টা চৰিত্ৰৰ মাত ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই অকলে দিছে গতিকে আজি প্ৰশ্নটো হ'ল অসমৰ প্ৰথম ছবি নিৰ্মাতা ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালা ভাৰতবৰ্ষৰ চতুৰ্থখন সবাক ছবি নিৰ্মাতা হ'ল ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালা নিজৰ ষ্টুডিঅ' চিত্ৰবন ষ্টুডিঅ' তেখেতে নিজে প্ৰতিষ্ঠা কৰিছিল সকলো কথা নিজে প্ৰতিষ্ঠা কৰি আগবাঢ়ি যোৱাৰ পিছত আজি ৰাষ্ট্ৰীয় স্তৰত কেন্দ্ৰীয় চৰকাৰে যিধৰণৰ মৰ্যাদা দিব লাগে দিয়া নাই আজি দাদা চাহে ভালকৈ বঁটা দিছে ভাল পাইছোঁ আমি দিয়ক কিন্তু আমি বিচাৰোঁ যে ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ নামত ৰাষ্ট্ৰীয় বঁটা প্ৰৱৰ্তন কৰিব লাগে আৰু আজি মাৰুৱৈ যুৱ মঞ্চই আয়োজন কৰা এই বিহুৰ পৰাই কেন্দ্ৰীয় চৰকাৰ এই ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ নামত ৰাষ্ট্ৰীয় বঁটা প্ৰৱৰ্তন কৰিবলৈ আহ্বান জনাইছোঁ আৰু অসম চৰকাৰক এই বিষয়ত বিশেষভাৱে ভূমিকা ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সকলো চিন্তাই আমাৰ অসমৰ সমাজ জীৱনক আগুৱাই নিয়াৰ পথৰ সন্ধান দি গৈছে স্বাধীনতা আন্দোলনৰ সময়ত অসম আন্দোলনৰ সময়ত গীতে মাতে অসমৰ ৰাইজক মানে অভিভূত কৰিছিল লুইতৰ পাৰৰে আমি ডেকা ল'ৰা মৰিবলৈ ভয় নাই গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ আমি বিভিন্ন গীত মাতেৰে আমাক উদ্বুদ্ধ কৰি গৈ আছে এতিয়া ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই আৰম্ভ কৰা ধাৰাটো পূৰ্বোত্তৰ মাৰোৱাৰী যুৱ মঞ্চই সেই চিন্তাটোক আগুৱাই দিয়াটো প্ৰয়োজন আৰু ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাক অসমৰ ৰাইজে শিৰত তুলি আমি আগুৱাই গৈ আছোঁ কিন্তু এই চিন্তাটোক মাৰোৱাৰী যুৱ মঞ্চই হাতে কামে আগবঢ়াই নিয়াৰ প্ৰয়োজন আমি কৈছোঁ আমাৰ অসমৰ সমাজৰ অসমৰ জনসাধাৰণৰ অন্তৰ খোলা আছে হৃদয় খোলা আছে কেৱল মাৰোৱাৰী যুৱ মঞ্চই হাতে কামে সমাজ শক্তিশালীভাৱে আগুৱাই নিবৰ কাৰণে কাম কৰি যোৱাটো অত্যন্ত প্ৰয়োজন আৰু আমি কৈয়ে আছোঁ যে ৰাজনীতিকে সমাজ ভাঙে সংস্কৃতিয়ে সমাজ গঢ়ে গতিকে সংস্কৃতিৰ জৰিয়তে জাতীয় জীৱনক সমৃদ্ধ কৰি শক্তিশালীভাৱে আগুৱাই নিবৰ কাৰণে হাতে কামে পদক্ষেপ ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ মই আৰু এটা কথা কৈ থ'ব পাৰোঁ মানে এটা প্ৰশ্ন আমি এইখন মঞ্চৰ পৰা আমি কোৱা উচিত যিটো সময়ত আমি আমাৰ জাতীয় উৎসৱ আমি আয়োজন কৰিছোঁ সেই সময়তে আমাৰ আই দিয়া মুখৰ মাতটো কাঢ়ি নিবৰ কাৰণে এটা ব্যৱস্থা হৈছে আৰু 10মান শ্ৰেণীলৈকে হিন্দী বাধ্যতামূলকভাৱে শিকাব খুজিছে এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে অসমৰ ছাত্ৰ ছাত্ৰীৰ ভাষা শিকি আছে 8মান শ্ৰেণীলৈকে অসমৰ ছাত্ৰ ছাত্ৰী হিন্দী শিকোৱাই হয় আকৌ 10মান শ্ৰেণীলৈকে বাধ্যতামূলক কেলে কিয় কেন্দ্ৰীয় চৰকাৰে এটা ভাষাটো জাপি দিব খোজা হৈছে আমাৰ ছাত্ৰ ছাত্ৰীক ভাষা শিকি এটা প্ৰতিযোগিতাৰ যুগত প্ৰতিযোগী মনলৈ আগবাঢ়ি নিয়াৰ প্ৰয়াস আমি অব্যাহত ৰাখিব লাগিব কিন্তু 10মান শ্ৰেণীলৈকে জাপি দিয়া বাধ্যতামূলকভাৱে হিন্দী ভাষা জাপি দিয়া কথাটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু সেই সিদ্ধান্তটো চৰকাৰে বাতিল কৰিব লাগিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয়।
সর্বোত্তমর দৌড়।